বিদি কেনেকে বহিব মই দেখাই দিছো তো কিবা বেমার হৈছিল শুনিছিল প্যারালাইসিস হৈছিল এটা ভাল হলো কি কাখনে নিছা তুমি আমা বেমাৰী মানুহ কাৰণে আ তুমি কেলে আহিছা মই আহিছো আৰু এনে আৰু সাইডে নাচি দিবলে আৰু সাইডে কেলে আনিছা সকলে বল আমাৰ ৰোমাঞ্জি কি প্যারালাইসিস হল বলে আইজা আজি আমি শ্বুটিং স্থলীত আহি আছো এয়া আমাৰ ব্যস্ত আৰু আমি গৈ আছো ভিতৰত কি কি চলি আছে দেখাম আমাৰ সকলো ৰেডি হৈ আছে এইখানে আমাৰ বাইদেউ আমাৰ দাদা নমস্কাৰ দাদা আপোনাৰ অনুভৱ কেনেকুৱা আজি ভিডিঅ'টো কৰিম বুলি মানে খুবেই ভাল আমাৰ এয়া গাড়ী ৰোমাঞ্জিত কেনে লাগিছে আমাৰ এই খুব ধুনীয়াকৈ সজাইছে নিপুৰ বাসগৃহতে আমি আজি শ্বুটিং কৰিম আৰু খুব ধুনীয়াকৈ সজাইছে ডিস্কাৰ্চিং চলি আছে খুব ধুনীয়াকৈ চলি আছে বহুত মৰম দিছে আপোনালোকে সকলো ভিডিঅ' যিধৰণে আলোচিছে এইটো ল'ব মোৰ এটা ৰাকেশ চেণ্টাৰ খুবেই ভাল লগা ভিডিঅ' আমাৰ এছাইডে আছে নিপু নমস্কাৰ একদম ৰেডি হৈছে নিজৰা নিজৰা আমাৰ নিজৰা এয়া খুব ধুনীয়াকৈ ৰেডি হৈছে আমাৰ আজি এইগিলা বাইদেউ আমাৰ ৰিম্পি শৰাই থকাৰ দৰে আজিও আছে আজি তাই মেকআপত আছে নতুন ভিডিঅ' এটা আহি আছে আপোনালোকৰ মাজলৈ ওমৰে যান চাব আগৰকেইটা ভিডিঅ' যিদৰে মৰম দিছে আশীৰ্বাদ দিছে এইকেইটা ভিডিঅ'টো যেন দিয়ে সেয়া আশা থাকিলে ধন্যবাদ সদায় থকাৰ দৰে মোক বিক্ৰম সদায় আছে আৰু থাকিব আজি বিক্ৰম কি কোৱা ভিডিঅ'টো আহি আছে আপোনালোকে যেনেদৰে আগৰ ভিডিঅ'খিনি মৰম দিছিলে তেনেদৰে আজিৰ ভিডিঅ'টো মৰম দিব বুলি আশা ৰাখিছোঁ এই নতুনকৈ এটা প্ৰজেক্ট লৈছোঁ ওমৰে যানটো মানে কি বস্তুটো সকলোৱে ভাল পাব বুলি আশা কৰিছোঁ নতুন কনচেপ্ট লৈছোঁ এটা বেলেগ ধৰণৰ আমেজ আহিব চাব আমাৰ ভিডিঅ'বোৰত আপোনাৰ নেদেখা ধৰণৰ এটা মানে বেলেগ ধৰণৰ কনচেপ্ট আৰু এই কনচেপ্টটোৰ আঁৰৰ মানুহগৰাকী আমি দেখাম এইয়া তেন্তে নাম কি ক'বা মই কি ক'ম আৰু বহুত ভাল লাগিছে মইতো সদায় থাকোঁৱেই ইহঁতৰ লগত আমাৰ প্ৰায়ভাগ ভিডিঅ'ৰ মেকআপ কৰে আৰু বিজ্ঞানৰ থাকে আমাৰ আচলতে সকলো ৰেডি হৈছে তো চাই যাওক আমাৰ আচলতে গানুই আছে আমাৰ মইনা চিনেমাটোগ্ৰাফি কৰে খুব লাংলিং কৰে অকণমানি লোৱা গাৰ্লফ্ৰেণ্ড মনত পৰে চাগে আমাৰ ৰিম্পী বাইদেউ একো কোৱা নাই ক'ব কোৱা ভালকৈ কোৱা ইমান দিনে আমাৰ ভিডিঅ'বোৰ আদৰি লৈছে সকলোৱে কি ক'বা সকলোৱে চাইছে আমাৰ ভিডিঅ'বিলাক ভাল লাগিছে কেমেৰা চা আগৰবিলাক ভিডিঅ'বিলাক যেনেকৈ মানুহে আদৰি লৈছে আৰু নতুন নতুন আমাৰ পৰা আশা কৰিছে তেনেকৈ সকলোৱে আশা কৰি যাওক আৰু চাওক ভিডিঅ'বিলাক বহুত বেছি আশাবাদী গীতটোক লৈ খুব ধুনীয়াকৈ উপস্থাপন কৰিব ট্ৰাই কৰিছোঁ আৰু কি হয় নাজানো বাৰু আপোনালোকে আশীৰ্বাদ কৰিব সদায় নেদেখাৰ দৰে আমি ভবাই নাছিলোঁ দাদা দেখালোঁ আৰু এই নেক্সট ভিডিঅ' ওমৰে যান ৰোমান্টিক ভিডিঅ' 2 নম্বৰ তো ফলো মি খুব ধুনীয়াকৈ ঘৰটো ডেকৰেশ্যন কৰিছে আমাৰ দেখাইছোঁ সকলোকে বিহাইণ্ড দ্য চিন সকলোৱে দেখিব খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে নিপু কেনেট গ'জ টু নিপু খুব ধুনীয়া লোকেশ্যন আমি খুব ধুনীয়া ৰেডি হৈছোঁ সকলোবোৰ আমি আৰু এইখন আমাৰ হুইল চেয়াৰ দেখাম সকলোকে একদম নতুন নতুন কনচেপ্ট লৈ পিনি কি জ্বলাইছা ধূপ জ্বলাইছো বতাহ মাৰিছে অতিপাত বতাহ মই চাইডৰবোৰ দেখাই দিছো খুব ধুনীয়া ঘৰ এইটো ফুলনি বাৰীৰে ভৰা মেইন এক্টৰ
আই যোৱা তুমি এটা না ৰবা ৰবা কি হেডু তাইলে সোৱা কথা ইবতো আছে গলম তুমি ডব ডবকে দৈ আইবা আ সোৱা নিপুদা অকমান লাজ কৰিছে দেই ওচৰত এবোৰ মানুহ আছে যে সি অলপ লাজ কৰিছে আমি নেক্সট এটা ষ্টৰ কাৰণে আহি আছো ঘৰৰ ভিতৰত এয়া কাঁহী বাতি ধোৱা হ'ব খুব ভাল লাগিছে আজি আমি চাহ খোৱাবোৰকে ধুবলৈ পাইছে এতিয়া জুতিকা বাই হেৰি কৰিব নহয় তুমি এডোখৰ বহি এনেকে চাবা অকমান বহিলে মানে চবে ব্লগ বনোৱাতে মানে বিজি হৈ আছে এফালেও এখেত অলপ পিছত এখেতৰ ঠেং ভঙা অৱস্থাত আপোনালোকে দেখিব পাব ৰোমাঞ্জিত দা কিবা কোৱা অকল তুমি নিজৰ তাতে বিজি নাথাকিবা আকৌ খুব ভাল লাগিছে নহয়নে এয়া নিপুদাৰ ভণ্টি এয়া মা বহুত মানুহ আহিছে চাবলৈ ভাল লাগিছে ভাল লাগিছে নে এটা অঁ চবে মানে বহুত আশা কৰি আছে দে অ মোৰে জান গানটো চবে এইটো কাৰণে একদম ৱেইট কৰি আছে মোৰে জান কভাৰ দিৰ কাৰণে ফাইনেলি অলপ হৈ গ'ল আমাৰ এতিয়া নেক্সট শ্বুটৰ কাৰণে ৰেডি হৈছোঁ আমাৰ সাথে নাং বিদেশ পিতা আৰু গোটেই ৰাইজ চাবলৈ দিব কি ক'বা সকলোৱে ভিডিঅ' চাব বোলো ভাল লাগিব আপোনালোকে বহুত বহুত মৰম আমাৰ আগৰ ভিডিঅ' চাই আছোঁ ত' সকলোকে বহুত বহুত ধন্যবাদ পাইছোগে বহুত বহুত মৰম আৰু আপোনালোকৰ বহুত মৰম পাই আকৌ আমি নতুন কামত হাত দিলোঁ ঔ মোৰে জান খুব ধুনীয়াকৈ কৰিছে ইয়াৰ পৰা নিপু আৰু জ্যোতিকা হ'ব ভিডিঅ'টো ভাল লাগিব কি ক'বা ভাল পাব জ্যোতিকা কোৱা বহুত সময় পাছত 12টামান বজাত ওলাই আহিছোঁ এতিয়া কৰিছোঁ অকণমান হৈছে হে বেছি নাই হোৱা এদিন নতুন কনচেপ্টেৰে আমি গানটো উপস্থাপন কৰিবলৈ ট্ৰাই কৰিছোঁ গান আমাৰ আছে নিপু নিপু কি ক'বা আমি পূৰা লগাই আছোঁ কষ্ট লগাই আছো কষ্ট নিপু এটা ঘৰত শ্বুটিং কৰি আছোঁ আমি খুব ভাল লগা এটা পৰিৱেশ খুব ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে এই ঘৰখন আমি মই দেখাই দিছোঁ এজনী আছে বেমাৰী হ'ল কত যাওঁ কত যাওঁ
Rumah sudah kopal, Pak. Kenapa lagi sih? Bodoh nih lagi sih.